friend, welcome back to my YouTube channel SVS. আজি মই আপোনালোকক দেখাব লৈছো এইটো হৈছে LG 56 ইঞ্চিৰ LED TV. এইটো হৈছে পাৱাৰ সাপ্লাই, এইটো হৈছে মাদাৰবোৰ্ড, এইটো হৈছে টিকন বোৰ্ড আৰু এইকেইটা দেখিছে স্কেলাৰ. এইটো স্কেলাৰ হয়, ইয়াত টু পাৰ্ট স্কেলাৰ from টিকন বোৰ্ড. FFP port, এইটো LVDS আহিছে, ইনপুট হৈছে টিকন. ইয়াত টিভি LED TV বনোৱা হয় আৰু এটা LED TV যিটো হৈছে কি ছনি, এইটো ৰেডি হৈ গ'ল. তাৰপিছত ইয়াত অলৰেডি আছে এইকেইটা হৈছে ইলেক্ট্ৰিক পাৱাৰ ছাপ্লাই. ইয়াত আছে 5টা পাৱাৰ ছাপ্লাই এতিয়া বনোৱা হ'ব. চলাৰ ষ্টেণ্ড লাইট অল ইন ওৱান, এইটো বনোৱা হ'ব. এইটো হৈছে ৱাল ষ্টেণ্ড, এই টিভিটো হৈছে ইয়াত. এইটো হৈছে তাৰপিছত এটা আছে ইয়াত তলত, দাম বেছি হৈ পৰিছে. এতিয়া এই টিভিটো অলৰেডি হৈ গ'ল, টেষ্টিং পইণ্টত আছে. এইটো নিজৰ পাৰ্চনেল, এইটো ছফ্টৱেৰৰ কাৰণে যিটো কম্পিউটাৰ গিফ্ট থ্ৰুৱেদি তাক ছফ্টৱেৰ আপডেট দিয়া হয়. যিটো LED TV বেয়া হৈ যায়, কিছুমান ছফ্টৱেৰ কাম নকৰে, হেং মাৰে, এই কম্পিউটাৰ ছফ্টৱেৰ দি পেলাই ইয়াক চলোৱা হয়. হাৰ্ডৱেৰ কাম, হাৰ্ডৱেৰ টেবুল, এইটো খোলা হয় ইয়াত. আৰু সঠিক ভিডিঅ' দিবলৈ চেষ্টা কৰিম, কাৰণ মোৰ ষ্টেণ্ড নাই. ষ্টেণ্ড নোহোৱাৰ কাৰণে টিভি হৈ যোৱাৰ পিছতহে মই আপোনালোকক দেখাবলৈ বিচাৰোঁ. ইয়াত আপোনাৰ এটা স্পাৰ্ক হৈ আছে, স্পাৰ্ক এটা আহে, এইটো ভাল হ'ল স্পাৰ্কটো. সেইটো ইলেক্ট্ৰিচিটি হ'ব পাৰে, এটা আহি আছে স্পাৰ্কটো. এইটো ছফ্টৱেৰ আপডেট হৈ আছে কাৰণে এনেকুৱা ৰেজুলেশ্যন মিলাব পৰা নাই, মিলাব, তাৰপিছত আপোনালোকক দেখাম. আৰু ভিডিঅ'টো কেনে লাগিল চাই লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে মই আৰু আপোনালোকক টিভি বনোৱাটো দেখাবলৈ যত্ন কৰিম. আপোনালোকে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব. ধন্যবাদ.